তো গাইস যোৱাকালি আমি ইয়াতে আছিলো হোটেল গ্রেট ওয়ে তো মানে কি হল একচুয়ালি রাতি হৈ গল তো এখানে নগলো বাকি ফালে ভাইটি হতে আইছে উজ্জ্বল ভাইটি বহুত দিনৰ মুৰত তোমাৰ নামটো কি আছিলে সামিম আচ্ছা আৰু এজন আছিলে চাগে কোনবা অ বলা গৈ থাকো কোন ফালে যাবা ইফালে ন অ তো গাইস এতিয়া ইয়াতে চাহ খাইলো চাহ খাই কিনে গৈ থাকিম আৰু ডাইৰেক্ট গুৱাহাটী একচুয়ালি মানে যোৱাকালিতো যোৱাই প্লেন আছিলে বাট ৰাতি হোৱাৰ কাৰণে নগ'লো আৰু অলপ ভাগৰো লাগিছিলে তো এইকাৰণে হ'ব এই এনেকৈ কৰি ওলাই দিম সেইটোৱে হয়েছে রকেট পুরো মডিফাই করে দিছে ন তো যখন মোৰ রকেট খন আছিলে মোৰ আগৰ ভিট্রি খন তো ই ভাইটিয়ে লৈছিলে দেখি যা ভিডিওত তো এতিয়া মানে ই পুরো ভাইজার ভাইজার খুল ধরে দিছে আর অলপ বনাই ধরে দিছে তার স্টাইল বড়িয়া এইটো একরা ববিকর স্লিপ না টকা যেতিয়া বঙাইগাঁও চাৰিআলিত আছোঁ তো এতিয়া আগত গৈ কিনে ক'ৰবাত চাহ খাই লওঁ ধুনীয়াকৈ লাইটকৈ ব্ৰেকফাষ্ট এটা কৰি লওঁ দেন চিধা গুৱাহাটী এতিয়া বৰপেটা হৈ কিনে গৈ আছোঁ বৰপেটা পাঠশালা ৰঙীয়া পুরা লাউড নাই নাই হব উঠা বাই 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 গুৱাহাটী আহিলে ফোন কৰবি গলো টকা ইয়াতে চাহ খাই ল'লো চাপৰাকাটাত ইয়াৰ চাহটো মানে টেষ্টিয়ে বেলেগ মানে চাপৰাকাটাৰ চাহৰ মজা বেলেগ তো ইয়াতে চাহ খালোঁ কিন্তু বেলেগ একো নাখালোঁ ইমান বেছি ভোক লগা নাই মানে এতিয়া ৰজাও আগত ক'ৰবাত খাই ল'ম অকণমান ভোক লাগিলে ব্ৰেকফাষ্টটো কৰি ল'ম আৰু কাৰণ কাৰণ যেতিয়া মই গোৱালপাৰা হৈ কিনে যোৱা নাই কথাটো আছিলে গোৱালপাৰা হৈ যোৱা কিন্তু ইপান দিয়ে যাওঁ বহুত দিন ইপান দিয়ে যোৱা নাই প্লাছ মানে ইয়াৰ পৰা চালোঁ মই গুগল মেপত ইপানী দি গ'লে মানে বেছি ওচৰ হয় বাট মই গোৱালপাৰা দি বেছি অহা যোৱা কৰোঁ যে সিফালৰ জেগাকেইটা মানে মোৰ বেছি কিবা যে তো সেইকাৰণে মানে সিফাল দি মোক নিজকে ওচৰ ওচৰ লাগে বাট এতিয়া ইফালেই যাওঁ আৰু চিধা চিধিকৈ
Okay guys, finally my room ahi palo. Okay guys, finally room ahi palo. So guys, this video at end kori disu. Ajila bye bye. Next video lo. Bye bye guys. Love you all. Have a good day. Bye bye.